Jyotikamixyt মই Jyotika আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে ফ্ৰেন্ডছ আজি মই আপোনালোকৰ বাবে এটি সুন্দৰ ফেব্ৰিক পেইন্টিংৰ ভিডিও লৈ আহিছো আসলতে এই ফেব্ৰিক পেইন্টিংটো আপোনালোকে ধুনীয়াকৈ কাপোৰ এযোৰ কৰি ল'ব পাৰিব আৰু কি ধৰণে কৰিছো আহকচোন ফ্ৰেন্ডছ ভিডিওটোৰ মাজলৈ যাওঁ ফ্ৰেন্ডছ এই ফেব্ৰিক পেইন্টিংটো কৰিবৰ কাৰণে মই লৈছো সিলভাৰ কালাৰ গোল্ডেন কালাৰ হোৱাইট কালাৰ অৰেঞ্জ কালাৰ আৰু অকনমান গ্ৰীন কালাৰ আৰু নাম মাত্ৰ ব্ল্যাক কালাৰ এইকেইটা ৰং দিয়ে মই কৰিছো আৰু কি ধৰণে কৰিছো আহকচোন ভিডিওটোৰ মাজলৈ যাওঁ আৰু ব্ৰাছ লৈছো এডাল ফ্লেট ব্ৰাছ ফ্ৰেন্ডছ চাওঁগৈ আহকচোন ফ্ৰেন্ডছ প্ৰথমতে মই এয়া মেখেলাখন লৈছো মেখেলাখনত ধুনীয়াকৈ ফুল এটা অঙ্কন কৰি লৈছো এতে পেনেৰে আঁকি পেলাই মই ধৰিব পৰাকৈ আঁকি লৈছো যদি আপোনালোকে কাপোৰখনত মাৰ থকা যেন পায় ধুনীয়াকৈ ধুই ইস্ত্ৰি কৰি ল'ব আৰু এয়া মই কাপোৰখন ৰেডি কৰি লৈছো আসলতে অলপ পাটৰ দৰে মেখেলাখন ইয়াতে দুটা কালাৰ মিক্স হৈ আছে নীলা আৰু বেঙুনীয়া দুটা মিক্স হৈ আছে কালাৰটো আৰু এই মেখেলাখনত প্ৰথমতে কাম কৰিবলৈ গোল্ডেন লৈছো আৰু এয়া লৈছো সিলভাৰ এতিয়া লৈছো হোৱাইট আৰু অৰেঞ্জ কালাৰ লৈছো এডাল ফ্লেট ব্ৰাছ আৰু এডালৰ সৈতে মই এয়া গোলাপ ফুলৰ শেপ এটা দিবলৈ ট্ৰাই কৰিছো আৰু আপোনালোকে এনে ধৰণে কৰিব পাৰে গোটেই কাপোৰযোৰ মই অৱশ্যে গোটেই কাপোৰযোৰ আজি কৰি নেদেখাম মেখেলাখন কৰি দেখাম আৰু কেনে লাগে আপোনালোকে ক'বলৈ নাপাহৰিব এতিয়া ফ্ৰেন্ডছ চাকচোন মই কি ধৰণে কৰিছো অকনমান হোৱাইট মিক্স কৰি লৈছো অৰেঞ্জৰ লগত আৰু এনেকৈ গোলাপ ফুল পাহ কৰিবলৈ ট্ৰাই কৰিছো ফ্ৰেন্ডছ মই ইয়াতে পাতসমূহত গোল্ডেন কালাৰ ইউজ কৰিছো এটো গোল্ডেন পাৰ্ল কালাৰ হয় আৰু এটো ৰেডিমেড হয় আগতে ডাস্ট গোল্ডেন কালাৰ কেনেকৈ মিডিয়াম টু দি প্লে ইউজ কৰি মই আপোনালোকক দেখুৱাইছিলো এটো ডাইৰেক্ট কিনিবলৈ পোৱা যায় এয়া বহুতে হয়তো জানে কৰিয়ে থাকে নহয় জানো আৰু এটো গোল্ডেন কালাৰ দি প্লে মই পাতখিনি কৰিছো এটা বেলেগ লুক দিছে নহয় নে সাকচন ফ্ৰেন্ডছ এতিয়া ফ্ৰেন্ডছ গোল্ডেনৰ মাজত অকনমান ডিপ গ্ৰীনটো অকনমান দি দিছো যাতে এটা আৰু এটা সুন্দৰ লাগে দেখিবলৈ আৰু এনেকৈ দিছো ইয়াতে অকনমান ব্ল্যাক টাচ দিম নাম মাত্ৰ আপোনালোকে চাই থাকিলে দেখা পাব আৰু এয়া চাওক ইয়াতে অকনমান গ্ৰীন দি আছো এতিয়া পট এটা দিছো এই পটটোত সিলভাৰ কালাৰ ইউজ কৰিছো এটো ৰেডিমেড হয় আৰু এনেকৈ ফ্লেট ব্ৰাছ ডালে দিয়ে মই কামখিনি কৰিছো আপোনালোকে চাওকচোন এতিয়া এডাল মিহি ব্ৰাছ লৈছো আৰু ব্ৰাছ ডালেদি সাইডৰ
সিলভাৰৰ কাষত অকণমান গোল্ডেন টাচ দিছোঁ আৰু মাজতে এয়া ডট ডট দিছোঁ ব্লেক কালাৰ দি। চাওকচোন ফ্ৰেণ্ডছ কেনে ভিডিঅ' দি আহিছোঁ। বহুতো আৰ্ট এণ্ড ক্ৰাফ্টৰ ভিডিঅ' আছে, চিলড্ৰেন আৰ্ট এণ্ড ক্ৰাফ্টৰ ভিডিঅ' আছে, বিভিন্ন ধৰণৰ ভিডিঅ' আছে, ফেব্ৰিক পেইণ্টিঙৰ চাদৰ মেখেলা কৰা ভিডিঅ' আছে। আপোনালোকে চাবচোন, যিসকলে নাই চোৱা প্লিজ এবাৰ চাব আৰু মৰম দিব, ধুনীয়া কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে। মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।